brightest entertainment's presence. কিবা নেটওয়ার্ক বিজনেসৰ নামিছে নেকি হেই? হয় নেকি? কি কোম্পানীৰ প্ৰডাকচন? এই একো কোম্পানী সম্পানি নহয়ো। টিউচন টিউচন। এ বাইদেউ বলে আৰু মিডডে মিলৰ ৰান্ধেনি। হলো কৰে। কি বেয়া হল লাগি? নহয় নহয়। মই শুনি আছৰিত হৈছো। ও বিন্দু। এ বাইদেউ কি কি সাবজেক্ট পঢ়ো? পৰ লাকাই। আজি খণ্ডটি উপভোগ কৰক নিখা টপজাত। আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙ্গন।